ফেসবুকত আপুনি মই ব্যৱহাৰ কৰা বিভিন্ন ধৰণৰ ডাটা ইতিমধ্যে চুৰি হৈছে। এই ডাটা চুৰি কৰিছে আমেৰিকাৰ এটা প্ৰতিষ্ঠান, প্ৰতিষ্ঠানৰ নাম কেম্ব্ৰিজ এনালাইটিকা। এই প্ৰতিষ্ঠানে এই ডাটা দিব কংগ্ৰেছক। কংগ্ৰেছে এই ডাটাৰ ভিত্তিত নিৰ্বাচনত ভোটাৰৰ মন জয় কৰিবলৈ চেষ্টা চলাব। কেম্ব্ৰিজ এনালাইটিকাক লৈ পুনৰ বিতৰ্ক। প্ৰতিষ্ঠানটোৰ বিষয়ববীয়া চাঞ্চল্যকৰ স্বীকাৰোক্তি। ব্ৰিটেইনৰ সংসদত কেম্ব্ৰিজ এনালাইটিকাৰ বিষয়ববীয়া জেৰা। জেৰাত স্বীকাৰ, কংগ্ৰেছ আমাৰ অন্যতম গ্ৰাহক। এই ব্যক্তিজনক মন কৰক, এয়া ব্ৰিটিছ সংসদত স্বীকাৰোক্তি আগবঢ়াইছে কেম্ব্ৰিজ এনালাইটিকাৰ এজন প্ৰাক্তন বিষয়ববীয়াই। তেওঁ স্পষ্টভাৱে কৈছে কেম্ব্ৰিজ এনালাইটিকাৰ অন্যতম ক্লায়েণ্ট হৈছে ভাৰতৰ কংগ্ৰেছ। I believe their client was Congress, but I know that they've done all kinds of projects both regionally. I don't think they've done them. I don't remember a national project, but I know regionally. I mean, India's different states. Yeah, I mean India is so big that এই অভিযোগ পূৰ্বে উত্থাপন কৰিছিল বিজেপিয়ে। বিজেপিয়ে কংগ্ৰেছক ক্ষমা খুজিবলৈ দাবী জনালে। কেম্ব্ৰিজ এনালিটিকাকে যে হুইচেল ব্লোৱাৰ হে মিষ্টাৰ ৱাইলি, উন্হোনে আজ এ কনফাৰ্ম কিয়া হে কি কংগ্ৰেছ পাৰ্টি উনকে ক্লায়েণ্ট থে। ইছে সবসে পহলে ৰাহুল গান্ধী এক্সপোজড হুৱে, যো ইছকো ডিনাই কৰনে কি কোশিশ কৰ ৰহে থে, এক প্ৰকাৰ সে ধ্যান কো অৰ ভটকানে কি কোশিশ কৰ ৰহে। কিন্তু কংগ্ৰেছে এই অভিযোগ অস্বীকাৰ কৰিছে। কংগ্ৰেছৰ মতে বিগত নিৰ্বাচনত নৰেন্দ্ৰ মোদীৰ নেতৃত্বত বিজেপিয়ে কেম্ব্ৰিজ এনালাইটিকাক ব্যৱহাৰ কৰিছিল। সব ঝুঠ হে জি, ইয়ে হমেশা ক্যা হে, হর ঝুঠ কো সচ বনানে কি কোশিশ কৰতে হে। ক্লারিফিকেশন হমারে অফিস সে দিয়া গয়া হে, ইয়ে তো ইলজাম উনকে উপর হি লগা গয়া হে। 2014 মে উনহোনে কংগ্রেস কো হরানে কে লিয়ে পুরি কোশিশ কিয়া অর উসকা ইস্তেমাল উনহোনে কিয়া। কংগ্ৰেছে পোনে পোনে উত্তৰ নিদিয়ে কিয়, বিজেপিক দোষাৰোপ কৰাৰ যুক্তি কত? উস পৰ তো কংগ্ৰেছ নে চুপ্পি সাধি, 50 সৱাল অৰ পুছ লিয়ে। ক্যা প্ৰশ্নো কা জবাব প্ৰশ্ন হোতে হে ক্যা? কংগ্ৰেছ পাৰ্টি ইতনা ঘবৰা ক্যো ৰহি হে সিধা জবাব দেনে সে? ইয়ে তো কংগ্ৰেছ পাৰ্টি সে পুছনা পড়েগা, উনহোনে হি কেম্ব্ৰিজ এনালিটিকো কো অপনা ব্ৰহ্মাস্ত্ৰ মানা। স্বাভাৱিকতে ফেচবুকত ভাৰতীয় ডাটা চুৰি কৰা কেন্দ্ৰ কৰি দেশজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। ফেচবুকত ভাৰতীয় ডাটা চুৰি কৰিছে কেম্ব্ৰিজ এনালাইটিকাই। ভাৰতীয়ৰ অধিকাৰ খৰ্ব কৰিছে কেম্ব্ৰিজ এনালাইটিকাই। চাইবাৰ এক্সপাৰ্টৰ মতে কেম্ব্ৰিজ এনালাইটিকাৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিব পাৰি। না ইনহোনে লিয়া থা উসকা গলত ইস্তেমাল কিয়া হে, তো যে ডেটা লিকেজ ফেসবুক সে হুয়া হে ইয়া ফেসবুক নে জিনকো দিয়া থা উনকে মাধ্যম সে হুয়া হে, তো ভারত কে জো জিতনে ভি হমারে ফেসবুক ইউজার্স হে উনকো পুরি তরহ সে অধিকার হে কি ও আপনা ডেটা জো উনহোনে কনফিডেন্স কে তোর পে ফেসবুক কো ইয়া কিসি অর এজেন্সি কো দিয়া থা অর ও লিক হুয়া হে উনকে খিলাফ মামলা দায়ের কর সকতে হে। 43B রিড উইথ সেকশন 66 ডেটা কে চোরি কা অর সেকশন 72 কে অন্ডার আইটি অ্যাক্ট কে তহত মামলা দর্জ হো সকতা হে। ফেসবুকত আমি বিভিন্ন তথ্য দিম, আমার জন্ম তারিখ, আমার ইমেল আইডি ইত্যাদি। এই ডাটার ভিত্তিত ভোটারক কংগ্রেসে আকর্ষিত করবলে চেষ্টা চলার অভিযোগ আছে। ব্যুরো রিপোর্ট, DY365।